পাপাই আইসক্রিম লব গল আমি ইয়াতে সবে ওয়েট করে আছো এইফালে বন্টি হতে আইসক্রিম খাম বলে এইফালে ঘুরি আইছে আর উঞ্জের আছে বায়ু আছে এটা পাপাই আনিলে আইসক্রিম এটা সবে আমি আইসক্রিম খাম এইয়া পাপাই আনি দিছে আইসক্রিম ইমান গাল খাম আর এটা সবে মিলি জলি আহা কোনে কোনে খাবি আমুল ও ইমান ঠান্ডা আইস হয়েছে বহুত আনিছে এবাৰ তাই ইয়াকো মাতিবি যা বেচাওঁতে নাখায় ঠাণ্ডা বেছি ঠাণ্ডা চৰ্দি হৈ আছে বেচা নাখাবা দেই এয়া ইমান গাল আনিছে পাপাই আনি দিছে এতিয়া অফিচৰ পৰা আহিছিলে হে তাৰপিছত আইচক্ৰীম খাম বুলি ক'লো তাৰপিছত আকৌ আনি দিলেগে এইফালে আমাৰ সোণোৱাল মাহী হাই কৈ দিয়ক আৰু এইফালে আমাৰ কমলকুৰি মানে কমলকুৰা খুৰাৰ নাম কমল হয় কিন্তু আমি কমলকুৰি বুলি মাতি এইফালে ফুৰি আহিছে আৰু বেটা দুইটা এইফালে আইসক্রিম খাবর কারণে খেলি আছে কিন্তু ইয়াতে ইমান ঠান্ডাত কেনেকে খুব মানে সর্দিও হয়ে আছে নাখাবা দে বেটা অ বাটিত খাব বলে অথনি বাটিত খাইছিল যে এয়াই আর লাগিছে খাই বহুত ভাল লাগিছে ভাল লাগিছে না গরম দিনের আইসক্রিম খাই খা বেটা খা খুড়ি একদম মজা হ্যাঁ ও তহতে খাইছ টেস্টি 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 চামুচ লগাই দে চামুচ লগাই দে কিবা কিবা লগাই দে আমুলৰ আৰু ইমান ধুনিয়া টেস্টি বেছি ঠাণ্ডা খাবা ইহঁতে যাব লৈছে অলপ আগবঢ়াই দিওঁ এতিয়া আৰু হাই নমস্কাৰ পুনৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ আৰু ইফালে আমাৰ সোণোৱাল মাহী বেটাই গৈ আছে তাৰ লগত হাই কৈ দিছোঁ সন্ধিয়াত অলপ আগবঢ়ালোঁ এনেই খোজকাঢ়ি তাৰপিছত গাহৰি দানা দিব হ'ল এতিয়া আকৌ ঘূৰি যাই গাহৰি দানা দিম বাই বাই দে বাই বাই দে বাই বাই দে যাব বাই বাই অঁ ইমান ধুনীয়াকৈ বাই বাই দিছে বাই বাই আবহেঁতক বাই বাই দে অঁ বাই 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 দে আবহেঁতক বাই বাই দে গুড বাই বেটাই ইমান জানে বাই বাই দে সন্ধিয়াত বেটা দুইটাক ফুৰাইছোঁ ঘৰতে সোমাই থাকি আমনি লাগে ইহঁতৰো তাৰপিছত খুৰীহঁতে গ'ল আগবঢ়ালোঁ এতিয়া অলপ ফুৰাই লৈ যাওঁ আৰু হাই কচোন বেটা টোপনিয়ে লাগিলে বা অঞ্চু বেটাৰ টোপনিহে লাগিছে আৰু দেই একদম সন্ধিয়া হৈছে আৰু এতিয়া গাহৰি দানা দিবলৈ এইফালে মই বাল্টিং এটা লৈছোঁ আৰু ঘৰৰ ওচৰ চুবুৰীয়াকেইটাই ভাত থাকি যায় নহয় এইকেইটা আমি লৈ কিনে এনেকৈ গাহৰি দানা দি এতিয়া ওচৰৰ পৰাই লৈ লওঁ মই দানা লৈ ল'লোঁ ওচৰ চুবুৰীয়াকেইটাই মানে ভাত বেছিকৈ থাকি যায় এইটো মানে সিহঁতে গোটাই ৰাখি দিয়ে এইটো লৈ গৈছোঁ আৰু মই গাহৰিটো গাই এজনী আছে বাকী নাই দুটাই আছে এজনীয়ে গাই আছে আৰু হাঁহ কেইটামান আছে এইফালে তিতি তিতি দানা খাব লাগে ক'ত পলাইছ ঐ হাই কৈ দিয়া ঐ ধুনু ধুনু আই লাভ ইউ কৈছোঁ মামীক আনচু আনচু আদি আই লাভ ইউ এয়া আদি বিটা খেলপি চাব বুলি অঁ মাম খাই মিলি কৰিম ন এতিয়া গাহৰি দানা দিলোঁ এতিয়া বেটাহঁতক ভাত পানী খুৱাই বোৱাই ল'ম তাৰপিছতহে ভাত পানীটো বনাব হ'ব আৰু আমাৰ ইমান দেৰি হৈ যায় ভাত পানী বনাবলৈ বহুত দেৰি হৈ যায়গৈ বেটাহঁতক খুৱাই কিনে ভাত পানীটো বনাব লগা হয় যেতিয়ালৈকে ইহঁতে নোহোৱা তেতিয়ালৈকে কামেই নহয় আমনি কৰি থাকে এইটো কাৰণে মই একেবাৰে শুৱাই কিনে ভাত পানীটো বনাওঁ এতিয়া বেটাহঁতক ভাত খুৱাই লওঁ শুৱাই ল'ম তাৰপিছত আকৌ পিছত আপোনালোকক লগ পাম এয়া মই পানীলাও বাকলিখিনি এনেকৈ ছটা ছটাকৈ কাটি লৈছোঁ কাটি ওলাইছোঁ আৰু এইফালে মিহি মিহিকৈ কাটিছোঁ এইটো আলু ফুল আলুৰ লগত এতিয়া মই ফ্ৰাই বনাম বহুত খাই ভাল লাগে এনেকৈ খাই মই বহুত ভাল পাওঁ এয়া মই এইটো সৰু সৰুকৈ এনেকৈ কাটি ল'লোঁ মিহি মিহিকৈ পানীলাও বাকলিৰ লগত এইটো মিহি মিহিকৈ কাটি ফুল আলু ভাজি বনাম আৰু এইফালে মই পানীলাওটো মিহি মিহিকৈ কাটিলোঁ ইয়াৰ বাকলিখিনি এনেকৈ ভাজি খালে বহুত টেষ্টি হয় খাবলৈ ভাল হয় মোৰ মই বিৰাট খাব মন যায় এইটো কাৰণে আজি এইটো ফ্ৰাই কৰিম দুইটাটোৱে মই এনেকৈ এনেকৈ পানীলাও বাকলি আৰু ফুল আলুৰ লগত এনেকৈ মিহি মিহিকৈ কাটি ফ্ৰাই কৰিলে বিৰাট ভাল পাওঁ কেৰাহী গৰম হ'ল তেলখিনি অলপ ঢালি দিওঁ বেছিকৈও নহয় তেল কমকৈ ঢালিও গৰম হ'ল মই ইয়াতে তেলত দিবলৈ এতিয়া লৈছোঁ এয়া
কেঁচা জলকীয়া কেইটামান আৰু নহৰু কেইটামান ফালি দিছোঁ, গুন্ধি দিছোঁ। গুন্ধটো ভাল হ'ব, তেতিয়া বহুত ধুনীয়া টেষ্টি গুন্ধ আহিব। এতিয়া মই ইয়াত প্ৰথমত দিছোঁ আলুখিনি, আলুটো দি লওঁ। তাৰপিছতে পানীলাও বাকলিখিনি দি দিম। কাটি লৈছোঁ এনেকৈ লাও বাকলিটো লগাই আলুটো এনেকৈ কাটি লৈছোঁ। ফ্ৰেম দুইটা ছেটটো ফ্ৰেমেই হৈছে। এতিয়া দিছোঁ এইখিনি পানীলাও বাকলিখিনি এনেকৈ। আপোনালোকে এনেকৈ বনাই খাই চাব, খাবলৈ বিৰাট ভাল হয়। ইয়াত এনেকৈ বেলেগ অন্য মছলা দিব নালাগে, নিমখ জলকীয়া দিলেই হয়। ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। ইয়াত এয়া চব্জি আদা সিজিছে আৰু এনেকৈ ধুনীয়াকৈ সিজি আছে। আৰু এইটো কণ বিলাহী হয়, চেৰী টমেট' কণ বিলাহীটো নিজৰ বাৰীতে লাগিছে, এইটো কাৰণে মই আজি ছিঙি আনিলোঁ। এতিয়া মই এইটোক ফুৰি ধুই মেলি ধুনীয়াকৈ ধুই মেলি ফুৰি ল'ম, গেছতে ফুৰিম। তাৰপিছত পিটিকা বনাম, কেনেকৈ মজা হ'ব, এইটো ইমান টেষ্টি। পুৰি কিনি পিটিকা কৰি খালে অলপ টেঙামৰীয়া বহুত টেষ্টি হয়। এনেকৈ পুৰি মই চাটনি বনাই খাই ভাল পাওঁ, সেইটো কাৰণে আজি এইটো চাটনি বনাম বুলি ভাবিছোঁ। বনাই লওঁ এতিয়া এনেকৈ ছিঙি ধুই মেলি খৰিকাত দি ফুৰি ল'ম পকা পকাকেইটা। এইবছৰ বহুত বাৰীত লাগিছে আমাৰ নিজে। এয়া এনেকৈ এইখিনি অকল পকাকেইটাই পুৰিম। মোৰ আলু আৰু এই লাও পানীলাওৰ বাকলিকেইটা ভাজা হৈ গ'ল, ইমান ধুনীয়াকৈ হৈ গ'ল। এতিয়া গেছটো নমাই দিছোঁ, খাব পৰা হৈ গ'ল। এই বিলাহীটো মই এনেকৈ খৰিকাত লগাই লৈছোঁ। এনেকৈ পুৰি খালে বিৰাট টেষ্টি হয়, বহুত ভাল পাওঁ মই। খৰিকাটো বেছি ডাঙৰ হৈ গৈছে, বিলাহীকেইটা সৰু সৰু ফাটি গৈছে। এনেকৈ গেছত পুহিছোঁ এনেকৈ। হৈয়ে গ'ল আৰু, মই সোনকালে হৈ যায়। এয়া বিলাহীটো শুকান জলকীয়াৰ লগত এনেকৈ খুন্দিছোঁ, হৈ গ'ল। এয়া খানা ৰেডি। এইফালে বিলাহী চাটনি, ইয়াত আলু আৰু পানীলাও বাকলি ভাজাটো, এয়া বন্ধাকবি বইল, আৰু ইফালে আলু চাটনি।